Kobani Hukwanai, Amsang Bahir. Rati, Sakir Puhorot, Oitoyon, Hikartir. Dinot, Tripalor Tolot Porika, Satro Satrir. সকল দুর্ভগিয়ার আর্তনাদ শুনিব কোনে? উচ্ছেদে সকলো ধানবান কৰি যোৱা উচ্ছেদিত শিক্ষার্থী এওঁলো। উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনাৰ পিছত প্ৰশাসনৰ বুলডোজাৰে ধাহি মুহি নিলে জনহিমলু হাইস্কুল গৃহ। পৰিব একো পাৰা নাই, ঘৰ ভাঙি দিছে। মানে ৰাতি বেলেগ ঘৰ থাকিব গৈছো, কিবা কৰি পৰীক্ষা দিছো আৰু। যেনেকে নহওক ৰাতি পঢ়িব পৰা নাই, পঢ়িব পৰা নাই। দিনতে পঢ়িব লাগে, ৰাতি লাইন নাই, লেমতে পঢ়িব লাগে, লেমৰ পোহৰতে পঢ়িব লাগে। প্ৰশাসনে উচ্ছেদ কৰিলে, কিন্তু এবাৰো নাভাবিলে এইসকল ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ কথা। প্ৰশাসনে নাভাবিলেও এইসকল ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত শিক্ষাৰ কথা চিন্তা কৰিলে জনহিমলু হাইস্কুলৰ প্ৰতিজন শিক্ষক শিক্ষয়িত্ৰীয়ে। ত্ৰিপাল তৰিয়ে ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা পাতিলে বিদ্যালয় কৰ্তৃপক্ষই। ইয়াত এখন বিদ্যালয় আছিলে, কিন্তু প্ৰশাসনৰ উচ্ছেদ অভিযানৰ পিছত ইয়াত বিদ্যালয়খনৰ কোনো চিন চাপে নাই। আজি ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা, বিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি এইদৰে টেণ্ট তৰিয়ে পাতিছে পৰীক্ষা। মঙলবাৰৰ পৰা আৰম্ভ হৈছে জনহিমলু হাইস্কুলৰ বছৰেকীয়া পৰীক্ষা। পৰীক্ষাত বহিল ষষ্ঠ, সপ্তম, অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী। কিন্তু ছাত্ৰ ছাত্ৰীসকল বহা এই চকী বেঞ্চ বিদ্যালয়ৰ নহয়, এয়া যোগান ধৰিছে এটা বেচৰকাৰী সংস্থাই। কাৰণ প্ৰশাসনৰ বুলডোজাৰে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে বিদ্যালয়ৰ সকলো সামগ্ৰী। এনে পৰিৱেশৰ মাজতে পৰীক্ষা দিলে ছাত্ৰ ছাত্ৰীয়ে। পুনৰবাৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে দোহাৰিলে চৰকাৰে নাভাবিলে পৰীক্ষাৰ কথা। যিহেতু অনুষ্ঠানখন ভাঙি পেলালে, ইয়াত 257 জন ল'ৰা ছোৱালীৰ ভৱিষ্যত এটা আছে। এই ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি গতিকে মই যেনেকৈ নহওক ইয়াত ৰাইজৰ যথেষ্ট সহায় সহযোগিতা পাইছোঁ মই, আৰু তেখেতসকলৰ সহায় সহযোগিতাত এটা বছৰ তেওঁলোকৰ যাতে নষ্ট হৈ নাযায়, তেওঁলোকৰ এটা বহুত সপোন আছে, এই সপোন যাতে ধ্বংস হৈ নাযায়, তাৰ বাবে মই ইয়াত তম্বু টনি ইয়াত পৰীক্ষাৰ ব্যৱস্থা কৰিছোঁ। এইসকল উচ্ছেদিত শিক্ষাৰ্থীৰ খবৰ ল'বলৈ জনহিমলু হাইস্কুলত উপস্থিত হ'ল বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা। বিদ্যালয়ৰ চৌহদৰ পৰাই চৰকাৰক ধিক্কাৰ দিলে বিধায়ক কলিতাই। পৰীক্ষাৰ পূৰ্বে উচ্ছেদ কৰিব নালাগিছিল বিদ্যালয়খন। এই গোটেই ব্যৱস্থাটো মই ভাবোঁ যে পৰীক্ষাৰ কেইদিন অকণমান মানে চৰকাৰখনে মানে চাব লাগিছিল, ৰেহাই দিব লাগিছিল স্কুলখন বিশেষকে। মই স্কুলখন ভাঙাৰ কাৰণে কিন্তু মই যথেষ্ট অত্যন্ত দুখ পাইছোঁ। আমচাঙত চলা প্ৰশাসনৰ বুলডোজাৰে যেন এইসকল শিক্ষাৰ্থীৰ সপোনৰ জখলাডালো ভাঙি পেলালে। সন্মুখত যেন অন্ধকাৰ ভৱিষ্যত, এওঁলোকৰ আৰ্তনাদ শুনিবলৈ কোনোৱেই নাই। কেমেৰা পাৰ্চন উজ্জ্বলৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।